গাঁওখন উচুপে নগৰমুখী যাত্ৰাত হেৰুৱাই স্বকীয় মৰ্যাদা। টুকুৰা চৰাইৰ শৈল্পিক কাৰুকাৰ্য, চকা চৰাইৰ চিনাকি মুখখন, এইবোৰ যেন অতীত কথা। অনৰ্গল গাড়ীৰ হৰ্ণ, ধোঁৱা আৰু ধূলিৰ সংস্পৰ্শত গাঁওখন যেন কালৰোগত আক্ৰান্ত। যান্ত্ৰিকতাৰ দুনিয়াত গাঁওখন সদা ব্যস্ত। শিপিনীৰ কটি ফুলৰ গামোচাখন, আঘোণৰ পথাৰত ৰবাব টেঙাৰ সোৱাদ হেৰাই গ'ল জাকৈয়া গাভৰুৰ শিল শিলনিবোৰ। ধাই নাম বন গীতৰ সুৰ, গৰৈ মাছৰ পোৰা আৰু পঁইতা ভাতৰ গোন্ধ হেৰাই গ'ল সেউজীয়া পথাৰখনো। নাঙলৰ ফালত মামৰ লাগিল, ৰঙা কজলা পলত হাত অচিত ৰোগত পৰিল। সন্ধ্যা আইৰ মুখত প্ৰাৰ্থনা, পিতাই ৰেডিঅ'টোৰ কাষত কোটা নাইছো। ৰঙিলী পমিলি হতো বিহু নাচিব এৰিল, কোটা দুভৰি কচকত দুবৰি মৰিল। হেৰাই গ'ল আপোন চিনাকি খেৰেৰে নিৰ্মিত জুপুৰিবোৰ। তাৰ ঠাইত যেন কংক্ৰিট দেৱাল। তথাপি কিয় নাজানো, স্মৃতিৰ পৃষ্ঠাত আজিও তুলি থাকে সেই সেউজীয়া গাঁওখন, য'ত মোৰ শৈশৱে উমলিছিল সৌ সিদিনা।